Welcome to our friends Raja's vlog. আৰু আজি ইটা ভাটালে আহিলো মানে ইটা কেনেকৈ বনাই কেনেকৈ প্ৰডাকশ্যন হয় গোটেইখিনি ডিটেইলছ আপোনালোকক কৈ দিম আৰু এইটো বৰঙাবাৰী হয় সো ইয়াত দিনত কিমান একচুয়ালি প্ৰডাকশ্যন হয় আৰু কেনেকৈ প্ৰডাকশ্যন হয় পুৰা ডিটেইলছ আপোনালোকক মই জানিবলৈ দিম ইভেন প্ৰাইস तक और चलो देखते हैं বলক ইটা কেনেকৈ বনোৱা হয় আপোনালোক দেখাই দিম আৰু এই গোটেইখিনি সব এলেকা বহুত ডাঙৰ এলেকা এফালে বহুত আছে আৰু এইফালে এইটোতো মেইন জেগা হয় আৰু ইফালেও আৰু ইফালে বহুত দূৰ আছে মই বাৰু যিমান পাৰোঁ দেখাব ট্ৰাই কৰিম আৰু ফাৰ্ষ্ট টাইম মানে আৰম্ভ কৰিব পৰা হয় মাটিবোৰ এইবোৰে মাটি হয় গম পোৱা নাই মাটিবোৰ এইবোৰে হয় পানীবোৰ দি থৈছে সেইকাৰণে চব এইবিলাক মানে মাটি তিতি ইটা মাটিৰ দৰে অকণমান টাইট হয় তেনেকৈ হেৰি কৰি দিছে আৰু এফালে একচুয়ালি ইটা মাটি পাবলৈ আজিকালি বহুত টান হৈ গৈছে সেইকাৰণে মানে এই নৰ্মেল মাটিবোৰকে মানে ভালকে পানী চানি হেৰি কৰি দিছে মানে বনাইছে প্ৰতিদিনে কাম কৰে কিন্তু আজি মানে কাম কৰি আজি কাম কৰা হয় আজি উঠালে চাগে আৰু কাম কৰা মানে টাইমো এই মানুহ তাতে আছে মানে কাম কৰা জেগা মানুহবোৰ তাতে আছে আৰু এইফালে ফাৰ্ষ্ট টাইম মানে ফাৰ্ষ্ট ষ্টেপ হৈছে এয়া এইবিলাক চাগে বেয়া হ'ল এইবিলাক কিবা ফৰ্মা এটা আছে গম পাওঁ নাই ফৰ্মাৰে বনোৱা হয় সিহঁতৰ ফৰ্মাটো বিচাৰিছোঁ ফৰ্মা নাই ইয়াত গম পাওঁ নাই ফৰ্মাটো চাগে লৈ গৈছেগৈ চাগে এনেকৈ ইটা বনোৱা হয় মানে এইবিলাক চব ডেমেজ হৈ গ'ল কিমান কষ্টৰে বনাইছিলে মানুহে ন ইয়াত চব ডেমেজ হৈ গ'ল পানী বেছি হৈ গ'ল আমাৰ খেতি কৰা মাটিটোতেই মানে এনেকৈ বনাই সেইটোৰ পৰাই কিমান অকণমান চাইজতে মানে 8-9 টকাকৈ লৈ আছে আচ্ছা মাটিটো আজিকালি চেম মাটিয়ে বনোৱা হয় সঁচাকৈ দেই মানে ইউজ কেনেকৈ হৈছে সেইবিলাকো চব বেয়া হৈ গৈছে মানে বেয়া হৈ গ'ল পানী চাগে বেছি হৈ গ'ল বা তেনেকৈ কিবা এটা ডিফেক্ট এটা আহিলে আৰু এইফালে ভাল ইটাবোৰ হৈছে সেইবোৰ মানে শ্ৰমিকবোৰে এনেকৈ ফাৰ্ষ্ট টাইম বনাই লওঁ মানে এনেকৈ বনাই মেলি এইটোতো হৈ গ'ল এইটো মানে জাষ্ট এতিয়া কয়লাত জ্বলাই দিব সেইবিলাক আৰু তাত বনোৱা ইটাবোৰ আনি মেলি এনেকৈ জাপ দিয়া হয় এনেকৈ জাপ দিয়া হয় দেখিছে নেকি এনেকৈ জাপ দিয়া হয় কিমান বহুত আছে মানে বহুত চাগে লাখ আছে ন চব এই জেগাত চব কিমান লাখ ধৰিব চাগে এই গোটেইখিনি যদি একেবাৰতে জাপি হেৰি কৰে নহয় কৰৰ চিষ্টেমত ইয়াত মানে ইটা জ্বলোৱা হয় ন বনাই মানে জাপন চাওক না কেনেকৈ জাপ কৰে এনেকৈ জাপ দিয়ে এনেকৈ প্ৰলেপ দি ভালকৈ আৰু ইটা জ্বলাবলৈ ব্যৱহাৰ কৰা কয়লা হয় এইটো ময়ো আজিয়ে ভালকৈ দেখিছোঁ গম পাওঁ নাই একদম ওচৰৰ পৰা দেখিছোঁ কয়লা এইবোৰ এইবিলাক কয়লা দেখিছেনে মই আজি ফাৰ্ষ্ট টাইম দেখিছোঁ ইমান ওচৰৰ পৰা গম পাইছোঁ নাই আৰু এবাৰতে একে টাইমত 9 লাখ ইটা পুৰিব পাৰি এলেকাটো মানে ইমান ডাঙৰ ভাবি চাওক 9 লাখ ইটা একেলগে পুৰিব পাৰে আৰু 4 ঘণ্টামানতে হৈ যায় বুলি প্ৰডাকশ্যন আৰু এইফালে দাদা আংকল দুজনে কয়লা দি আছে তেনেকৈ দিয়া হয় মানে কয়লা পূৰা জ্বলি আছে চাবি গৰম হৈ আছে এনেকৈ ভৰোৱা হয় কয়লা আৰু এইফালে ধোঁৱা ওলাই আছে আৰু 786 ABC আৰু এইটো জ্বলোৱাৰ পিছত মেইন প্ৰডাকশ্যনটো সেইটোৱে আৰু ফাইনেল প্ৰডাকশ্যন দাদা ইয়াত যে 1 নম্বৰ ইটা বুলি যে কয় কোনখিনি কয় তলৰ নে ওপৰকেইটা হয় বাৰু 1 নম্বৰ ইটাবোৰ কোনখিনি হয় ইয়াৰ তলৰকেইটা 1 নম্বৰ হয় আৰু ইটাবোৰ দেখিছা নহয় ইয়াত তোমাৰ 1000 যদি ইটা বনাই দিয়ে 400কে আৰু 5 জনে যদি দুবেলা কৰে তেতিয়াহ'লে কমসে কম বনাব পাৰে তোমাৰ 4000 ইটা 3000 মান বনাব পাৰে 3000 মানে তোমাৰ 1200 পৰি যায় সো সেইটো ডিভাইডেড কৰিলে আৰু এটা একদম ফাইনেল প্ৰডাকশ্যন হ'বলৈ যাওঁতে মালিকে ইয়াৰ পৰা পায় জাষ্ট 25 পইচা 50 পইচাহে লাভ পায় এটা ইটাত মানে ইয়াত চব মজুৰি চব দি মেলি জাষ্ট মালিকে জাষ্ট 50 পইচা বা 25 পইচা তেনেকৈ পায় মানে কমসে কম এটা ইটা বনাবলৈ 7 টকামান খৰচা হয় সো ইহঁতে অবভিয়াছলি 9 টকামান বেচিবলগীয়া হয় আৰু এই এলেকাত এই ABC আপোনাৰ ABC 786ৰ এই কোম্পানী বুলি ক'ব পাৰি নহয় নাই ইটা ভেটাত মানে প্ৰায় 70 বা 70 পৰা 80 জন মানে মজুৰি কাম কৰি আছে ইয়াত মানে শ্ৰমিকে কাম কৰি আছে তাত এইটো বনোৱা বেলেগ পৰুৱাজন বেলেগ ইয়াৰ পৰা যিসকলে আকৌ
লৈ যায় সেইটো বেলেগ, আকৌ জুইত দিয়া বেলেগ, আকৌ কয়লা যিসকলে দিয়ে সেইটো বেলেগ, আৰু লোডিং কৰে সেইটো বেলেগ, আকৌ জাপি দিয়াটো বেলেগ, আকৌ গাড়ী আহে গাড়ী পইচা দিব লাগিব, গাড়ীত বৰুৱাজন বেলেগ, সেইবিলাকে গৈ মেলি জাষ্ট মালিকে কিমান পায় 40 পইচা 50 পইচাকৈ পায় পাৰ পিচ। কিন্তু এবাৰতো চাওক না ইটা বহুত লাখ আছে ন, চ' তেনেকৈ আৰু এটা ইটা যদি 50 পইচাকৈ পায় কিমান হয় নাই, একেটা বাৰতে মানে গোটেইখিনি এনেকে ৰাউণ্ডকে 9 লাখ 9 লাখ 25 পইচাকে হ'লেও 9 লাখতো বহুত হৈ যায় ন। 50 পইচাকৈ হয়, 50 পইচাকৈ হ'লে কিমান 4,50,000 পায়, 4,50,000 পায় যদি 9 লাখ যদি ইটা যদি পৰে মালিকে লাখ মান 4,50,000। আৰু কয়লা আনিবলগীয়া হয়, কয়লা এক গাড়ীত 1 লাখ মান পৰে, আৰু এক গাড়ী কয়লা আপোনাৰ এসপ্তাহ যায়। আৰু যদি আপোনালোকে যদি ইটা কিনিব বিচাৰে তেনেহ'লে এনেকুৱা টাইমত আহিব, বাৰিষা টাইমত যাতে নাহে, তেনেহ'লে বাৰিষা টাইমত মানে ইটা প্ৰডাকশ্যনটো কম হয়, আৰু ইটা প্ৰডাকশ্যন কম হোৱাৰ লগে লগে আপোনাৰ দাম বেছি হৈ পৰে, মানে যিবোৰ কমকৈ প্ৰডাকশ্যন হয়, আৰু যদি এই সময়ত যদি আপোনালোকে যদি ইটা কিনিব বিচাৰে তেনেহ'লে দামটো বেছি পৰে। চ' ইমানেই আৰু আজি কাৰ্যসূচী ইয়াতে সমাপ্ত কৰোঁ। সমাপ্ত কৰোঁ।